হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ডিছকাছ কৰিম এ পি এছ চিৰ প্ৰিলিমিনেৰি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী যিহেতু পৰীক্ষা অনুষ্ঠিত কৰিলে ওঠৰ মাৰ্চ দুহেজাৰ চৌবিছত কিন্তু এতিয়ালৈকে ৰিজাল্ট ডিক্লেয়াৰ কৰা নাই আৰু ৰিজাল্ট নিদিয়া আজি ফৰ্টি থ্ৰী ডেইজতকৈ বেছি হৈ গ'ল পৰীক্ষা মানে কণ্ডাক্ট কৰা কিন্তু এতিয়ালৈকে ফৰ্টি থ্ৰী ডেইজতকৈ বেছি হৈ গ'ল তথাপিতো আজিৰ ডেটতো ৰিজাল্টছ ডিক্লেয়াৰ কৰা নাই আৰু লগতে আমি এই ভিডিঅ'টোত এইটো এইখিনি বস্তু চাম যে এ পি এছ চি আগ পৰৱৰ্তী মানে আগৰ যোনখিনি প্ৰিভিয়াছ ইয়েৰ প্ৰিভিয়াছ ইয়েৰত যোনখিনি প্ৰিলিমিনাৰী একজামিশ্যন কণ্ডাক্ট কৰিছিলে কম্বাইন কম্পিটিটিভ একজামিনেশ্যনৰ আণ্ডাৰত চ' সেই প্ৰিভিয়াছ ইয়েৰৰ প্ৰিলিমছখিনিৰ ৰিজাল্টছ কিমান দিনৰ ভিতৰত দিছিলে কেনেকুৱা ট্ৰেণ্ডত গৈছিলে সেইখিনিও চাম এই ভিডিঅ'টোত চ' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো ফাৰ্ষ্ট অফ অল প্ৰলিমিনে টু থাউজেণ্ড টুৱেণ্টি থ্ৰি যিহেতু এডভাৰটাইজমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত ওলাইছে চ' সেইটো কমাইন কম্পিটিটিভ একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বুলি ক'ব আৰু তাৰে একজাম ডেট প্ৰিলিমিনেৰি একজামিনেশ্যনৰ ডেট আছিলে ওঠৰ মাৰ্চ দুহেজাৰ চৌবিছ এইটিনথ অফ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু এতিয়ালৈকে ৰিজাল্টছ আজিৰ ডেটত ডিক্লেয়াৰ কৰা নাই আৰু এতিয়ালৈকে ফৰ্টি থ্ৰী ডেইজতকৈ বেছি হৈ গ'ল পৰীক্ষা কণ্ডাক্ট কৰা ওঠৰ মাৰ্চৰ পৰা যদি আপোনালোকে কাউণ্ট কৰে কিন্তু এতিয়ালৈকে ৰিজাল্টছ ডিক্লেয়াৰ কৰা নাই আৰু লগতে এমাহতকেতো বেছি হৈ গ'ল ফৰ্টি থ্ৰী ডেইজতকৈ বেছি হৈ গ'ল কিন্তু ৰিজাল্ট ডিক্লেয়াৰ কৰা নাই আৰু এইটো এটা ডি মটিভেটিং ফেক্টৰ হয় কেণ্ডিডেটছসকলৰ মাজত কাৰণ বহুতে মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে ডিলাই মাত আছে যে প্ৰিলিমছ ক্লিয়াৰ হ'বনে নহ'বনে মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব নকৰিব আৰু লগতে এনেকুৱা ধৰণৰ কথা যে এ পি এছ চিৰ প্ৰিলিমছৰ ৰিজাল্ট যোনদিনাখন দিগদাৰ ডিক্লেয়াৰ কৰিব সেইদিনাখনে সেইদিনাখনৰ পৰাই মেইনছৰ কাৰণে হাৰ্ডলি কেতিয়াবা ফৰ্টি ফাইভ ডেইজ কেতিয়াবা ছিক্সটি ডেইজ কোনো ঠিক নাই এ পি এছ চিৰ কোনো তেনেকুৱা ধৰণৰ ৰুলচ ফল' নকৰে তেওঁলোকে চ' কেতিয়াবা বহুত বেছি দিনো দি দিয়ে কেতিয়াবা নাইণ্টি ডেইজ দি দিব পাৰে কেতিয়াবা ফৰ্টি ফাইভ ডেইজতে মেইনছ কণ্ডাক্ট কৰিব পাৰে চ' তেনেকৈ হ'লে অলপ প্ৰব্লেম হৈ যায় আৰু পিছত পি আই এল কৰিলেও নকৰিলেও পাছত একো ইমান ডিফাৰেঞ্চ নাহে পাছত গৈ পেলাই এ পি এছ চি এ হাই কৰ্টে কিবা এটা ডিচিশ্যন লৈ দিয়ে আৰু এ পি এছ চিয়ে প্ৰে মেইনছ কণ্ডাক্ট কৰিয়ে লয় কোনোবা এটা ডেটত আৰু লগতে ইমান একো গৈ পেলাই একো চলিউচন নাপায়গৈ ছ' সেইটো কাৰণে কথাটো এনেকুৱা এতিয়া বহুতখিনি কেণ্ডিডেটছে ধৰক কিছু যোনখিনি কাট অফ মাৰ্কছ এক্সপেক্ট কৰিছিলে কাটৰ মাৰ্কছ এক্সপেক্টেড কাট অফ মাৰ্কছ যোনখিনি উলিওৱা হৈছিলে বহুতখিনি কোচিং ইনষ্টিটিউটৰ থ্ৰোৱেদি বা ইণ্ডিভিজুৱেলি বহুতখিনি ইউটিউবাৰ্চে উলিয়াইছিলে যিমানখিনি এক্সপাৰ্টছ আছে লগতে ময়ো মোৰ ইউটিউব চেনেলত কাট অফ মাৰ্কছ কৈছিলোঁ যে জেনেৰেলৰ এইট্টি টু এইট্টি ফাইভৰ ভিতৰত থাকিব লাগে কোনোবা যদি এইট্টিৰ পৰা এইট্টি ফাইভৰ হাউচত আছে বা তাতকৈ বেছি আছে তেতিয়াহ'লে তেওঁলোকে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিব পাৰে কিন্তু এনেকুৱা নহয় যে এইট্টিৰ তলতো যদি কাৰোবাৰ আছে ছেভেণ্টি ফাইভ টু এইট্টিৰ ভিতৰত জেনেৰেল কেটেগৰীৰ কথা কৈ আছোঁ তেওঁলোকে যে প্ৰিপেৰেচন ষ্টাৰ্ট নকৰিব কাৰণ ক'ব নোৱাৰি কাটৰ মাৰ্কছ কম বেছি হৈ যাব পাৰে এইটো এটা প্ৰিডিক্টেড এক্সপেক্টেড কাট অফ মাৰ্কছ কিন্তু অফিচিয়েল কাটফ মাৰ্কছত বহুতখিনি ডিফাৰেঞ্চ আহিব পাৰে চ' সেইটো কাৰণে আপোনালোকে এনেকৈ নাভাবিব যে এইট্টি মাৰ্ক্স স্ক'ৰ কৰা নাইকাৰে মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন নকৰিম চ' প্ৰিপেৰেশ্যন কৰি থকাই ভাল হ'ব কাৰণ মেইনছৰ কাৰণে আপোনালোকে বেছি সময় নাপাব এতিয়া ছ' আৰু কেণ্ডিডেটছসকলৰ এইটোৱে অকণমান বেচিকেলি তেওঁলোকে কনফিউজনত আছে ডাউটছত আছে ডিলাইমত আছে যে মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিম নে নকৰিম নে কাৰণ বহুতে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছে কোচিং ইনষ্টিটিউটসকলৰ কোচিং ইনষ্টিটিউটবিলাকৰ লগত যিসকল কেণ্ডিডেটছ জড়িত হৈ আছে কিন্তু যিসকলে চেল্ফ ষ্টাডি কৰি আছে বা যিসকলে চাকৰিয়াল কেণ্ডিডেটছ এতিয়াতো ইলেকশ্যন ডিউটিও চলি আছে তেওঁলোকে এনাফ টাইম মানে চাফিচিয়েণ্ট টাইম পোৱা নাই প্ৰি প্ৰিপেৰেচন কৰিবৰ কাৰণে আৰু লগতে এ পি এছ চি অ' বস্তুটো হেং হৈ আছে প্ৰিলিমছৰ ৰিজাল্ট ডিক্লেয়াৰ কেতিয়া কৰিব কি কথা কেতিয়া মেইনছৰ প্ৰিপেৰেশ্যন কৰিব মেইনছ কেতিয়া হ'ব জুলাই আগষ্টবিলাক বুলিটো দি থৈছে কিন্তু মোৰ মতে আই থিংক জুলাই আগষ্ট নে জুন জুলাই তেনেকুৱা আছিলে একাডেমিক কেলেণ্ডাৰত এতিয়া ক'বতো নোৱাৰি জুনতো পাতি দিব পাৰে চ' জুনত পাতি দিলে আপোনালোকে হাৰ্ডলি ফৰ্টি ডেইজমান পাব পৰীক্ষা পাতিবলৈ এতিয়া জুনৰ ফাৰ্ষ্ট উইকতো পাতিব পাৰে ক'ব নোৱাৰি চ' কথাটো তেনেকুৱা মই জুন নে জুলাই নে জুলাই নে আগষ্ট সেইটো বস্তু পাহৰি গ'লোঁ ছ' আকৌ এবাৰ এবাৰ চাব লাগিব বাৰু আৰু বাকী মই যদি এপিএছিৰ প্ৰিভিয়াছ ইয়ে প্ৰিলিম ৰি ৰিজাল্টছবিলাক ট্ৰেণ্ড যদি চাওঁ চি পিলিম টু থাউজেণ্ড মানে প্ৰিভিয়ে ইয়াৰ টু থাউজেণ্ড এইটিন টু থাউজেণ্ড টুৱেণ্টি টু থাউজেণ্ড টুৱেণ্টি টু তেতিয়াহ'লে আপোনালোকে দেখিব এ পি এছ চি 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 প্ৰিলিমিনাৰী টু থাউজেণ্ড এইটিনটো যোন টো টু থাউজেণ্ড এইটিনতে এভাৰটাইজমেণ্ট ওলাইছিলে আৰু একজামত থাৰ্টি এইট ডিচেম্বৰ ত্ৰিছ ডিচেম্বৰ দুহেজাৰ ওঠৰ চনত কণ্ডাক্ট কৰিছিলে আৰু ৰিজাল্ট দিছিলে টুৱেণ্টি থাৰ্টিনথ অফ মাৰ্চ টু থাউজেণ্ড নাইটিন চ' তেৰ মাৰ্চৰ ৰিজাল্ট ডিক্লেয়াৰ কৰি দিছিলে আৰু ছেভেণ্টি টু ডেইজৰ ভিতৰত ৰিজাল্ট ডিক্লেয়াৰ কৰিলে চ' এৰাউণ্ড তেওঁলোকে আঢ়ৈ মাহ সময় লৈছিলে প্ৰিলিমেনে টু থাউজেণ্ড এইটিন চ' সেইটো এটা প্ৰিভিয়াছ মানে পুৰণা পেটাৰ্ণত এক্সাম পাতিছিলে চ' তেতিয়া অলপ কমপ্লিটলি বেলেগ আছিলে তাৰপিছত টু থাউজেণ্ড টুৱেণ্টি আহিলে টু থাউজেণ্ড টুৱেণ্টিত আকৌ নতুন পেটাৰ্ণটোত একজাম পাতিছিলে যেনেকৈ এতিয়া জি এছ ওৱান জি এছ টু আছে চ' আগতে আকৌ প্ৰিলিমিনাৰীতে অপচনেল ছখন ল'বলগীয়া হৈছিলে কিন্তু টু থাউজেণ্ড টুৱেণ্টিত প্ৰিলিমিনাৰী পেটাৰ্ণটো এতিয়া প্ৰেজেণ্ট পেটাৰ্ণৰ নিচিনা চ' টু থাউজেণ্ড টুৱেণ্টিত প্ৰিলিমিনাৰী একজামনেশ্যন এডভাৰটাইজাইজাইজাইজাইজমেণ্ট ওলাইছিলে চি চি টু থাউজেণ্ড টুৱেণ্টি বুলি ক'ব সেইটো কাৰণে আৰু একজাম পাতিছিলে টুৱেল্ভ ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত ঠিক আছে টুৱেল্ভ ছেপ্তেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত তেওঁলোকে একজাম কণ্ডাক্ট কৰিছিলে আৰু ৰিজাল্ট দিছিলে ফিফ্ট নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত ছ' ফিফ্ফ নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত ৰিজাল্ট ডিক্লেয়াৰ কৰিছিলে আৰু ট'টেল ডেইজ লৈছিলে ফিফটি থ্ৰী ডেইজ এতিয়া যদি আপোনালোকে ভালকৈ কাউণ্ট কৰে তেতিয়াহ'লে ফিফটি থ্ৰী ডেইজ লৈছিলে বাৰ ছেপ্টেম্বৰ বা পাঁচ ছেপ্টেম্বৰলৈকে কিন্তু ইয়াৰ আগতে যদি চাই ছেভেন্টি টু ডেইছ লৈছিলে তাৰপিছত আহি গ'ল চি চিৰ প্ৰিলিমিনাৰী টু টাউজণ্ড টুৱেণ্টি টু টু থাউজেণ্ড টুৱেণ্টি টুত এডাৰটাইজমেণ্ট ওলাইছিলে চি চিৰ কাৰণে আৰু একজাম পাতিছিলে ছিক্সটিন টুৱেণ্টি ছিক্স অফ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী যোৱা বছৰ কণ্ডাক্ট কৰিছিলে আৰু ৰিজাল্ট দিছিলে টুৱেলভ এপ্ৰিল টু থাউজ থাউজেণ্ড টুৱেণ্টি থ্ৰী ট'টেল ষোল্ল দিনৰ ভিতৰত তেওঁলোকে ৰিজাল্ট ডিক্লেয়ে কৰিছিলে আৰু এইটো ওৱান অফ দি ফাৰ্ষ্ট টেষ্ট ওৱান অফ দি ফাৰ্ষ্ট টেষ্ট নহয় ফাৰ্ষ্ট টেষ্টে হয় আটাইতকৈ কম দিনৰ ভিতৰত এ পি এছ চিৰ প্ৰিলিমিনাৰী ৰিজাল্ট ডিক্লেয়াৰ কৰিছিল সেইবাৰ নশ তেৰটা পোষ্টৰ কাৰণে তেতিয়াতো কেণ্ডিডেটছো বহুত আছিলে এৰাউণ্ড ছেভেণ্টি থাউজেণ্ড কেণ্ডিডেটছৰ পৰীক্ষা দিছিলে চেভেণ্টি চেভেণ্টি ফাইভ থাউজেণ্ড তথাপিতো এ পি এছ এ সোনকালে গোটেইখিনি স্ক্ৰুটি কৰি পেলাই ৰিজাল্ট ডিক্লেয়াৰ কৰিবলৈ সক্ষম হৈছিলে ষোল্ল দিনৰ ভিতৰতে চ' আপোনালোকে দেখিছে ইয়াতে টুৱেণ্টি ছিক্স মাৰ্চত প্ৰিলিমিনাৰী কণ্ডাক্ট কৰিছিলে ৰিজাল্ট দিছিলে বাৰ এপ্ৰিলত আৰু ট'টেল ডেইছ টেকেণ্ড 16 days. আৰু এতিয়া যদি চাওঁ এতিয়া যদি আমি প্ৰেজেণ্ট ট্ৰেণ্ডটো চাওঁ প্ৰেজেণ্টততো এতিয়া ফৰ্টি থ্ৰী ডেইজতকৈ বেছি হৈ গ'ল এতিয়া এই টু থাউজেণ্ড টুৱেণ্টিৰ যোনটো ট্ৰেণ্ড আছিলে ফিফটি থ্ৰী ডেইজ সেইটোও পিছ পেলাবলৈ গৈ আছে তাৰপিছত ছেভেণ্টি টু ডেইজ থাকিব বাকী এইটোতো টু থাউজেণ্ড টুৱেণ্টি টুৰ যোনটো ডে' আছিলে ষোল্ল দিন সেইটো কমপ্লিটলি ফেলিয়াৰ এতিয়া মই ভাবিছিলোঁ লাষ্ট ইয়াৰ যিহেতু ছিক্সটিন ডেইজৰ ৰিজাল্ট কৰিছিলে এ পি এছ ই মে বি এইটো ট্ৰেণ্ড ফ'ল' কৰিব প্ৰত্যেক বছৰে যে সোনকালে সোনকালে প্ৰিলিমিনাৰী ৰিজাল্টছ ডিক্লেয়াৰ কৰি দিব কিন্তু এইবাৰটো ফৰ্টি থ্ৰী ডেই হৈ গ'ল এতিয়ালৈকে ৰিজাল্টছৰ কোনো নাম গোনেই নাই আৰু লগতে এ পি এছ চি অফিচ চিয়েলো কোনো তেওঁলোকৰ ৱেবছাইটত একো তেনেকুৱা কথা একো জনোৱা নাই কেতিয়া ৰিজাল্ট দিব কিয় লেট হৈছে কিয় ডিলে হৈছে চ' একো জনোৱা নাই চ' সেইটো কাৰণে এতিয়াটো একো ক'ব নোৱাৰোঁ আৰু ৰিজাল্ট কেতিয়া ডিক্লেয়াৰ কৰিব এতিয়াতো ইলেকশ্যনো চলি আছে মে বি ইলেকশ্যনৰ ফেজিছকেইটা আছেই সাত মাৰ্চলৈকে সাত মে'ৰলৈকে চ' ইলেকশ্যনৰ মাজত মডেল ক'ড অফ কণ্ডাক্ট লাগি থাকিলে ৰিজাল্ট ডিক্লেয়াৰ কৰিব পাৰিব নোৱাৰিব নাজানো কিন্তু চেণ্ট্ৰেল লেভেলত কিন্তু বহুতবিলাক ৰিজাল্টছ ডিক্লেয়াৰ কৰি আছে এতিয়াও চ' এইটো ডিপেণ্ড কৰিব এ পি এছ চিৰ ওপৰত এতিয়া ট্ৰেণ্ডটো কোনো পধ্যায়ে ধৰিব পৰা নাই মই ট্ৰেণ্ডটো পাই পেলাই মই ভাবিছিলোঁ যে ৰিজাল্ট ডিক্লেয়াৰ কৰিব চবেই বহুতে তেনেকৈয়ে সেইটো ট্ৰেণ্ড চাই পেলাই কৰিছিলে লাষ্ট ইয়েৰৰ কিন্তু এতিয়া যিহেতু এ পি এছ চি কোনো তেনেকুৱা অফিচিয়েল ট্ৰেণ্ড ফল' কৰা নাই চ' এতিয়া একো ক'ব নোৱাৰি আৰু আপোনালোকে ৱেইট কৰাৰ বাহিৰে একো উপায় নাই তথাপিতো মই আপোনালোকক ছাজেষ্ট কৰিম যে মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকক অলপ অলপকৈ ছাইড বাই ছাইড এটলিষ্ট ইথিক্স পেপাৰখন কমপ্লিট কৰি থৈ দিয়ক ছ' ডেট পাছলৈ গৈ পেলাই আপোনালোকৰ ইথিক্সখনত যাতে প্ৰেছাৰ নপৰে আৰু লগতে কাৰেণ্ট এফেয়াৰ্ছখিনি অকণমান আপডেটেড হৈ থাকক আৰু লগতে ইয়াতে ক'ৰ্ছেছ কিছুমান এভেইলেবল আছে লাইক আছাম কোপাৰী এপেক্স বেংক লিমিটেডৰ এচিষ্টেণ্টৰ ফুল কোৰ্চ আছে ফ'ৰ ফিফটি ৰুপিচত এ পি এছ চি চি ডি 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 ইৰ চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচৰ ফুল কৰ্ এটা এভেইলেবল আছে থ্ৰী ফিফটিত আছ ডাইৰীৰি ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এ ডি আৰ টু পইণ্টৰ ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত ৱেমেন এণ্ড চাইড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এটা এভেইবল আছে ফ'ৰ হাণ্ড্ৰেড আছ পুলিচৰ ফুল কৰ্চ এভেইলেবল আছে ফ'ৰ ফিফটিত এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ ফুল কৰ্চ আছে এভেইলেবল আছে ফ'ৰ হাণ্ড্ৰেডত এপিএছ টুৰিজিম ডেভেলপমেণ্ট অফিচৰ ফুল ক'ৰ্ছ এটা এভেলেবল আছে ফ'ৰ ফিফটিত আৰু এ পি এছ চি মটৰ ভেহিকেল ইঞ্চপেক্টৰ ফুল কৰ্চ এটা এভেইব আছে ফ'ৰ ফিফটিত এই গোটেইকেইটা ফুল কৰ্ছেছ আপোনালোকৰ পি ডি এফ ফৰ্মেটত আছে আৰু লগতে এম চিকিউচ বেছ হয় মানে মাল্টিপল চইজ কুৱেশ্যনছ থাকিব চেপ্তাৰ ৱাইজ ক্ৰনলজিকেল অৰ্ডাৰ চ' আপোনালোকৰ পঢ়িবলৈ একো অসুবিধা নহয় এজ পাৰ অফিচিয়েল চিলেবাছ কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেতিয়াহ'লে এই হোৱাটছএপ নম্বৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান আৰু এবাৰ ৰিপিট কৰিছোঁ নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নাম্বাৰটো মেছেজ মেছেজ কৰি জনক আপোনালোকৰ কোনটো কৰ্চ লাগে সেই কৰ্চটোৰ মতে মই আপোনালোকৰ কোৰ্চ কণ্টেণ্টছবিলাক দি দিম কি কি থাকিব ক'ৰ্চটোত আৰু লগতে পে'মেণ্টৰ লিংক দি দিম পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে হোৱাটছআপতে গোটেইখিনি কৰ্ছেছ পি ডি এফ ফৰ্মেটত এভেইলেবল পাই যাব চ' এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী লাষ্টলি আৰু এটা কথা কৈ দিছোঁ যোনটো হোৱাটছএপ হোৱাটছএপ নাম্বাৰ এইটো দিয়া আছে ইয়াতে কাইণ্ডলি অনুগ্ৰহ কৰি কল নকৰিব এই হোৱাটছএপ নম্বৰটো অকল মেছেজৰ কাৰণে এভেইলেবল হোৱাটছএপত বাকী কলৰ কাৰণে এভেইলেবল নহয় চ' বেটাৰ আপোনালোকে হোৱাটছএপতে মেছেজ কৰি জনাওক কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে বাকী ইমানেই আছিলে এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যন চেক কৰক এই ক'ৰ্চখিনিৰ কথা তাতো দিয়া আছে আৰু লগতে ইম্পৰ্টেণ্ট প্লেলিষ্টসমূহৰ লিংকছবিলাকো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দিয়া আছে আৰু কমেণ্ট চেকশ্যনটো পিন কৰি দিছোঁ এই কৰ্চটোৰ ডিটেইলছ আৰু লগতে কি বুলি কয় এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনটো পিন কৰিছোঁ আপোনালোকে চেক কৰিব পাৰে বাকী মোৰ আৰু এটা চেনেল আছে অনুৰাগ শৰ্মা অসম আইকো বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবছক্ৰাইব কৰিব পাৰিব ছ' ডে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই এণ্ড টেক ইয়েয়াৰ ফ্ৰেণ্ডছ ভাড়ে মাটে কিচেই জয়াই অসম